লৈ মই মল্লিকা পুনৰবাৰ স্বাগতম জনাইছো ৰাংঢালী মল্লিকা আন এটি ভিডিঅলৈ আজি সুন্দৰ খুব সুন্দৰ এটি দিন আজি ৰাংঢালী মল্লিকাৰ ঘৰত আজি আলহী নাই আজি অতিথি হৈ আমি আহিছো আমাৰ বিশিষ্ট ব্যক্তি প্ৰাঞ্জল দাৰ ঘৰলৈ খুব ডাঙৰ এটা সপোন পূৰা হৈছে প্ৰাঞ্জল দাৰ তাবলিষ্টৰ লগত মোৰ এটা গান গাবলৈ বিৰাট ডাঙৰ এটা সপোন আছিলে আমাৰ সাংস্কৃতিক প্ৰেমী আমাৰ মামা ভূপেন হাজৰিকা সংগীতা কাকতি আৰু বহুতো লেখত ল'বলগীয়া আমাৰ সাংস্কৃতিক জগতখনৰ লগত বহুতো জড়িত থকা মানুহৰ লগত আমাৰ বিশিষ্ট মানুহখিনিৰ লগত প্ৰাঞ্জল দাই কাম কৰি আহিছে তেওঁক চিনি নোপোৱা মানুহ নাই তেজপুৰৰ মানুহখিনিয়েতো ভালকেই চিনি পায় তেওঁ আছাম ভেলীত তেওঁ টিচাৰ হিচাপে কাম কৰি আছে তেওঁ মূল্যৱান সময়খিনিৰ মাজত আজি অকণমান আমাক সময় দিছে মই খবৰ কৰিলোঁ যে দাদা এনেকৈ আপোনাৰ লগত এটা প্ৰগ্ৰেম কৰোঁ বুলি ভাবিছোঁ তেখেতে তেতিয়া প্ৰাঞ্জিত দাক ক'লে যে ঠিক আছে তেওঁ আহিব পাৰিব খুব ভাল লগা এটি দিন মোৰ এটা সপোন পূৰা হৈছে তেখেতৰ লগত তেখেতৰ তাবলিষ্টৰ লগত মোৰ গান এটা গাবলৈ খুবেই মন আছিল আৰু তেখেতক মই আপোনালোকৰ লগত চিনাকি কৰাৰ উদ্দেশ্যে আমি তেখেতৰ ঘৰ পালোহি তেখেতে ক'ব তেওঁ অভিজ্ঞতাখিনি তেওঁ ইমানবোৰ ডাঙৰ মানুহৰ লগত কাম কৰি আহিছে তেওঁৰ অভিজ্ঞতাখিনি আমি জানিব বিচাৰিম তেওঁৰ মুখেৰে তেওঁ নিজে ক'ব খুব ভাল লগা এটি দিন ৰাংঢালী মল্লিকাৰ ফেমিলিত আজি খুব সুন্দৰ এটি দিন মোৰ মানে খুবেই ভাল লাগিছে ভিডিঅ'টি আপোনালোকে চাই শেষলৈকে চাব ভিডিঅ'টি চাই কেনে পালে মন্তব্য দিবলৈ নাপাহৰিব নিশ্চয় আপোনালোকে ভাল পাব মই প্ৰথমতে তেওঁৰ লগত এটা গান গাইছোঁ দেখিছে মই বহুত বছৰৰ পিছত তাবলিষ্ট বা হাৰমনিয়ামৰ লগত গান গাইছোঁ 10-12 বছৰ মোৰ মানে তাবলিষ্ট বা হাৰমনিয়ামৰ লগত মোৰ কোনো ৰিলেশ্যন নাছিল আগতে মই গান গাইছিলোঁ কিন্তু তাৰপিছত এতিয়া আজি বহুত বছৰৰ মই তেওঁৰ লগত গান গাইছোঁ ইমানেই কোমল ইমানেই তেওঁলোকৰ হাতৰ পৰশ মোৰ লগা নাই যে আজি প্ৰথম তেওঁলোকৰ লগত গান গাইছোঁ বহুতেই ভাল লাগিছে ভিডিঅ'টি শেষলৈকে চাই থাকিব প্ৰাঞ্জল দাৰ মুখেৰে আমি তেওঁৰ কথাখিনি জানিম আহক প্ৰাঞ্জল দাৰ লগত কথা পাতো এই আমাৰ প্ৰাঞ্জল দা প্ৰাঞ্জল বৰুৱা দা এই সকলোৱে চিনি পায় আমাৰ তেজপুৰৰ মানুহখিনিয়ে চিনি পায় আপোনাৰ আজি আপোনাৰ ঘৰত যে এনেকৈ ঘপককৈ অতিথি হিচাপে ওলাইছে আপোনাৰ কেনেকুৱা অনুভৱ হৈছে মোৰ খুবেই ভাল লাগিছে আজি দুদিনমান আগতে যেতিয়া ফোন পালোঁ খবৰটোৱে মই উৎসুক হৈ আছিলোঁ কেতিয়া আহিব ৰাতিপুৱা তাৰপিছত প্ৰাঞ্জিতৰ ফোনটো মই নাপাওঁ সি কল ফৰৱাৰ্ড কৰি থৈ দিছে তাৰপিছত মই কেতিয়া আহিব আহি পেলাই মই ৰেডি হৈ আছিলোঁ যে আহিব মোৰ ওচৰলৈ কিন্তু মিঠাই এতিয়া তুমি বুলিয়ে কৈছো তোমাৰ ফেচবুকৰ লগত এটা মোৰ সংস্পৰ্শ আছিল কিন্তু ইমান সুন্দৰ গান গোৱা বুলি জনা নাছিলো আৰু লগতে তেখেতে মোৰ লগত চিনাকি কৰিছে অনিল ভট্ট বিশিষ্ট অসমৰ আৰু প্লাছ সংগীতৰ লগত জড়িত হয় আমি আজি দুজন ৰাংঢালী মল্লিকাৰ ফেমিলিত আমি দুজন বিশিষ্ট ব্যক্তি পাইছোঁ তেখেতক প্ৰাঞ্জল দাই চিনাকি কৰি দিলে এতিয়া আপুনি আমাৰ যে ইমানখিনি ডাঙৰ বিশিষ্ট ব্যক্তিৰ লগত কাম কৰি আহিছে এইটো মানে মেইন প্ৰথম কথা মোৰ ধন্যবাদ দিব লাগিব মোৰ গোটেই ঘৰখনে একচুৱেলি সৰুৰ পৰা কালচাৰ সংগীতৰ পৰিৱেশত মই ডাঙৰ হৈছোঁ মোৰ দেউতা নিজে তবলা বজাইছিল তেখেতে সংগীতত ভাতখানদেৱৰ বিষয়ত কৰিছিলে মোৰ মা চেতাৰ বজাইছিলে দাদাই গান গাই ভাইটিয়ে ভণ্টিয়ে ডান্স কৰে সকলো মানে মুঠতে সাংস্কৃতিক জগতখনত আপোনালোকৰ ঘৰখন বিলীন হৈ আছে বুলি ক'লেও মানে মিছা নহয় আৰু কিন্তু আমি ধৰক বিষ্ণু বাহাদক নাপালোঁ দেউতা বিহু কমিটিৰ ছেক্ৰেটাৰী থাকোঁতে তেখেতে মাতিছিলে তেনেকুৱা তাৰপিছত ভূপেন দাৰ লগত কেনেকুৱা 79-82 তেনেকুৱা তেতিয়া মই বৰ যথেষ্ট সৰু একদম সৰুতে তেতিয়া মই হাফ পেণ্ট পিন্ধি ভূপেন দাৰ লগত এটা গান বজাব লগা হৈছিলে এইটো তেতিয়া অজিত সিঙৰ মিউজিক ডাইৰেকশ্যন চলি আছিলে তেতিয়াহ'লে চাওক আমি কেনেকুৱা এজন ব্যক্তিৰ ঘৰত আজি আহিছোঁ ভূপেন হাজৰিকা আমাৰ সংস্কৃতিৰ প্ৰেম বুলি ক'ব পাৰি আমাৰ এজন বিশিষ্ট ব্যক্তি তেখেতৰ লগত হাফ পেণ্ট পিন্ধা দিনতে তেখেতে তাবলিষ্ট কৰি আহিছে তেতিয়াহ'লে আমি কিমান এজন মহান ব্যক্তিৰ ঘৰত আজি আছোঁ মোৰ নিজকে খুব ভাল লাগিছে আৰু বাকী হাৰমনিয়ামৰ কভাৰটো উঠাই দিয়ে তাৰ ওপৰত থিয় হৈ পেলাই বজাওঁ মোৰ ফটো আছে তেতিয়া মই বহুতখিনি শিকিব তাৰপিছত মই কলাগুৰু সংগীত মহাবিদ্যালয়ত কৰিলোঁ মোৰ প্ৰাথমিক শিক্ষা মাষ্টাৰ্ছ কৰিলোঁ ভাতখানৰ পৰা নিপুণ কৰিলোঁ তবলা নিপুণ কৰাৰ পিছত মই যেতিয়া কলেজ লেভেলত গ'লোঁ তেতিয়া সংগীতৰ ফুলি ইনভল্ভ হ'লোঁ বোলো মোৰ মিউজিকৰ মোৰ চাৰাউণ্ডিং যিখিনি বন্ধু বান্ধৱ আছিল সকলো সংগীতৰ লগত জড়িত কোনোবাই গীটাৰ বজায় কোনোবাই গান গায় কোনোবাই কীবৰ্ড বজায় তেনে প্ৰগ্ৰেম কৰোঁ অনুষ্ঠান কৰা অনুষ্ঠান হোৱাৰ পিছত আকৌ ভূপেন দাৰ লগত মই 3খনমান প্ৰগ্ৰাম ডাঙৰ অনুষ্ঠান মই কৰিবলৈ সুবিধাকণ পালোঁ আমাৰ তেজপুৰখন মানে ইমানেই সাংস্কৃতিক জগত আমাৰ তেজপুৰখনত ইমানেই সাংস্কৃতিক মানে মানুহ আছে ইমান বিশিষ্ট ব্যক্তি আছে তাৰ ভিতৰত আপুনি এজন লেখত ল'বলগীয়া কাৰণ আপোনাক চিনি নোপোৱা মানুহ নাই আপোনাৰ তাবলিষ্টে আপোনাৰ শিক্ষাৰে বহুতেই বহুত কাম কৰি আছে এতিয়া তেওঁলোকে নিজৰ নিজৰ স্কুলো খুলিছেগৈ তেনেকুৱা সিমানখিনিলৈকে হৈছে তো সংগীতা বাহঁতৰ লগতো আপুনি কাম কৰি আহিছে
জিতেন ডেকা, দিলীপ চৌধুরী, রমেন চৌধুরী, রমেন বৰুৱা, আর মানে অল আসাম মিউজিশিয়ান এসোসিয়েশনৰ মেম্বাৰ হয়। মানে মিউজিশিয়ান এসোসিয়েশনৰ আপনি এটা ঘরের পর ক্লাস বুক কেনে কইছে? ঘরের পর প্রথম অবস্থাতে মই যেটা চাকরি জয়েন করলো তেতিয়া মই তাত মই আসামবেলি জানা সকলেতো জানে, যিসকলে পাইছেতো গম পাইছে কিমান সুন্দর এটা কথা। আসামভেলি নিচিনা স্কুল এখনত আপুনি শিক্ষা দিছে মানে কিমান ভাল লগা এটা কথা। পণ্ডিত বিক্রম ঘোষ, পণ্ডিত বিক্রম ঘোষের লড়াও মূর ওসর শিষ্যত্ব গ্রহণ করে আছে, তেখেতকো মই শিকাই আছো। আর স্টুডেন্ট খিনি তাত শিকা কিন্তু সাবজেক্ট হিসাবে লয়কেনে তেওঁলোকে সব সিরিয়াসলি তাবলাটো বিষয় দিব। আর প্রত্যেক আমার ন্যাশনাল কম্পিটিশন, স্টেট লেভেল কম্পিটিশন, মই থাইল্যান্ড, সরি, শ্রীলঙ্কা, সিঙ্গাপুর, এর বহু জায়গা গৈছো মানে মোৰ স্টুডেন্ট লৈ গৈছো। আর কম্পিটিশন করে যোৱা বছর এই জানুয়ারি মাহত মই তিনটা অ্যাওয়ার্ড লৈ আহিছো। তার আগের বছর শ্রীলঙ্কা গৈছিলো, এই বছর 20 নভেম্বর আসলে প্যারিস হবে, কিন্তু করোনার কারণে আমার গোটেই অনুষ্ঠান মানে প্রোগ্রামটো লকডাউনত, প্রথম লকডাউন পিরিয়ডের পর মই ফেসবুকত দেখি আহিছো লকডাউনের পর ঘরতে ইমান ধুনিয়াকে আমার যিমানখিনি মানুষ আছে, বহুতেতো আহি প্রোগ্রাম করেছে ইয়াতে, আমার 6-7 জন ব্যক্তি মই চিনি পোৱা ব্যক্তি দেখিলো, ইমান সুন্দরকৈ লকডাউনের মাজত তেনেকৈ ব্যস্ততাত মানুষবোৰক ব্যস্ততা এটা দিব পৰাটো বহুত ডাঙৰ কথা। আপোনালোকে এটা প্রোগ্রাম করে থাকে, মই যেতিয়া দেখি থাকো মানে ফেসবুকত মোৰ তেতিয়া কেনেকুৱা লাগে, ময়ো এটা গৈ গান গাওঁগে, গৈ পেলাই মোৰ মানে তেনেকুৱা এটা অনুভৱ হয় আৰু যেতিয়া আপোনালোকে প্রোগ্রামবিলাক কৰি থাকে, মই মানে তেতিয়া ভাবি থাকো মই এদিন হলেও যাম মানে পাঞ্জলাৰ ঘৰলৈ, এদিন হলেও মই যাম মানে এটা গান গাবলৈ। আজি মোৰ এটা মনৰ আশা পূৰ হৈছে, মোৰ খুব ভাল লগা দিন এটা। এতিয়া আপুনি, মই যে এনেকৈ আহিছোঁ আপোনাৰ অনুভৱটো কওক, কেনেকুৱা লাগিছে? ভাল লাগিছে, আমাৰ এনেকুৱা ভাল লাগিছে, নতুন জেনেৰেশ্যনৰ এগৰাকী শিল্পী হয়, বিয়া হোৱাৰ পাছতো আকৌ এনেকুৱা সংগীতৰ পৰিৱেশত নিজতে জড়িত কৰিব বিচাৰিছে আৰু আমাৰ নিচিনা মানুহৰ লগত, আৰু সেইটো কাৰণে মই ভাল লাগিছে। কাৰণ আমি এতিয়া কেনেকুৱা বিচাৰি শাস্ত্ৰীয় সংগীত যেনেকৈ কৰি আছোঁ, এতিয়া নতুন মডাৰ্ণ যিখিনি গান, মডাৰ্ণ মানে এইটো মই কোৱা নাই যে পুৰণি গানখিনিয়ে মডাৰ্ণ, সেই গানখিনি নতুন ধৰণে আমি উপস্থাপন কৰি তবলাৰ হাৰমনিয়াম যিখিনি সংগীত হয়তো লকডাউনৰ কাৰণে সম্ভৱ হৈছে, কিন্তু এই গানটোৱে যদি আপুনি ষ্টেজত গায় আপোনাক কোনো একচেপ্ট নকৰিব। লকডাউনত এতিয়া নিউ জেনেৰেশ্যনে মানে এই গানখিনি একসেপ্ট করেছে। হয়, এইখিনিতে মোর ফেসবুকের ফ্রেন্ডে সকলে দেখিছে লকডাউনত মই সম্পূর্ণ 45টা অসমীয়া মানে পুরোনা গীত গাবলৈ চেষ্টা কৰিছিলোঁ, কিয়নো মই আগৰপৰা ভাল পাইছিলোঁ গান গায়, অকণমান চেষ্টা কৰোঁ, মই গান ভাল গাওঁ বুলি মই কবলৈ যোৱা নাই, চেষ্টা কৰোঁ। সেইকাৰণে হয়তো মোৰ সাংস্কৃতিক প্ৰেমী ৰাইজবিলাকৰ সংস্কৃতি যিসকলে দিব পাৰে তেওঁলোকে এতিয়া 10 জন ষ্টুডেণ্টক দিব পাৰিছে, তেখেতলোকক অকণমান আগলৈ অনা মোৰ প্ৰচেষ্টা এটা আছে। মই কৈছোঁ তেজপুৰ আমাৰ যিমানখিনি বিশিষ্ট ব্যক্তি আছে মই আপোনালোকৰ আগত চিনাকি কৰাব বিচাৰিম, তেওঁলোকক সকলোৱে চিনি পায়, কিন্তু মোৰ চেনেলটোৰ যোগেদি মোৰ মানুহখিনিক মই চিনাকি কৰাই দিয়াটো মোৰ এটা উদ্দেশ্য বুলি ভাবি লৈছোঁ। ভিডিঅ'টি চাই সকলোৱে ভাল পাব বুলি মই ভাবোঁ, ৰাংঢালী মল্লিকাক এইদৰে উৎসাহিত দি যাব মই যাতে মোৰ বিশিষ্ট ব্যক্তিখিনি, আমাৰ তেজপুৰ যিমানখিনি বিশিষ্ট ব্যক্তি আছে আপোনালোকৰ আগলৈ মই লৈ আহিব পাৰোঁ। এতিয়া প্ৰাঞ্জলদাৰ যিমানখিনি কাম কৰিছে তেওঁৰ লগত থকা ফটো, আমাৰ বিশিষ্ট ডাঙৰ ডাঙৰ ব্যক্তিবিলাকৰ লগত তেওঁৰ ফটো কিছুমান তেওঁ কৰি অহা কাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। ফলিয়ে
এইখিনিতে মই আপোনালোকক আৰু এজন মানুহৰ লগত বিশিষ্ট ব্যক্তিৰ লগত আপোনালোকক চিনাকি কৰি দিওঁ অনিল ভট্ট ছাৰ তেখেতে প্ৰাঞ্জলদাৰ লগত জড়িত হৈ থাকে প্ৰাঞ্জলদাক বহুত উৎসাহ দিয়ে তেখেতে দেখিছে মোৰ গানটোৰ প্ৰথম তেওঁৱে হাৰমনিয়াম ইমানেই সুন্দৰ মানে কোমল হাৰমনিয়াম তবলাৰ লগত প্ৰথমবাৰ কিজানি মই এনেকুৱা এটা প্ৰগ্ৰেম কৰিছোঁ মোক খুবেই ভাল লাগিছে তেখেতৰ বিষয়ে প্ৰাঞ্জলদা এতিয়া ক'ব কাৰণ প্ৰথম মই তেখেতক দেখিছোঁ বা পাইছোঁ মই প্ৰথম আপোনাক লগ পাওঁতে আপোনাৰ হাৰমনিয়ামৰ আপোনাৰ হাতৰ প্ৰেমত মই পৰিলোঁ কাৰণ আপুনি প্ৰথম মানে লিড লৈ প্ৰথম মই যেতিয়া অকণমান আহি প্ৰেক্টিচ কৰোঁ তেওঁ ক'লে যে এইকণ নহয় এইকণ এনেকৈহে মানে দেখাই দিয়া এটা হেৰি মেথডটোৱেই বেলেগ হয়তো তেওঁৰ লগত কাম কৰি সকলোৱে ভাল পাব আৰু তেওঁৰ লগত শিক্ষা লৈ ভাল পাব মোৰ খুবেই ভাল লাগিলে প্ৰাঞ্জলদাই তেখেতৰ বিষয়ে অকণমান কৈ দিলে মই ভাল পাম কিয়নো মই প্ৰথম আজি পাইছোঁ তেখেতক হয় তেখেত তেওঁ যেতিয়া চাটকৰ চাটক নামৰ এটা অৰ্গেনাইজেশ্যন আছে তেখেত তিনিজন ব্যক্তিয়ে মিলি পেলাই খুলিছে তাত সেই চাটকৰ অনুষ্ঠান তেওঁ মোতকৈ বেছি ভালকৈ জানে তো মই তেখেতসকলক বহুত ফ'ল' কৰোঁ ফ'ল' মানে নিয়মৰ প্ৰতি এটা টাইম পাংচুৱেলিটি এইবোৰ তেখেতে আৰু পুৰণি গানৰ ওপৰত পুৰণি সংগীতৰ ওপৰত তেখেতৰ যিমান দক্ষতা আছে সেইটো এটা বহুত ভাল লগা সাংঘাতিক দক্ষতা সেই বস্তুটো তেখেতে নতুন জেনেৰেশ্যন দিব ধৰিছে কিমান এটা ভাল লগা মই তেখেতৰ মানে প্ৰথমে যে হাৰমনিয়াম যে এইকণ এইকণতহে ক'বা দেই এইকণ মানে তেতিয়াই মই গম পাই গৈছোঁ যে কিমান পটককৈ ধৰিব পাৰে মানে কথাটো পুৰণি কাৰ লিৰিক্স তেখেতৰ পৰা অধ্যয়ন আছে আৰু গতিকে তেখেতৰ আমি মোৰ দাদা বন্ধু যদিও আমি মোতকৈ তেখেত অলপ চিনিয়ৰ আমি একেলগে কাম কৰি আহিছোঁ গতিকে এনেকুৱা পৰিৱেশ আমি ষ্টেজত হয়তো নহ'ব এনেকুৱা এটা পৰিৱেশ কিন্তু তেখেতৰ লগত এনেকুৱা জেগাতে বেছি প্ৰযোজ্য মই বুলি ভাবোঁ মই আজি তেজপুৰৰ দুজন বিশিষ্ট ব্যক্তি সাংস্কৃতিক জগতৰ লগত জড়িত থকা দুজন ব্যক্তিক আপোনালোকৰ লগত চিনাকি কৰি দিলোঁ বাকী চিনি পোৱাসকলে তেখেতলোকক চিনিটো পায়েই বহুতেই ভাল লগা এটা কথা শিক্ষা গ্ৰহণ তেওঁলোকে নিজৰ মানে ইমান সুন্দৰতাৰে তেওঁলোকৰ শিক্ষা দি আহিছে বহুতো নৱ জেনেৰেশ্যনে তেখেতলোকৰ তবলিষ্ট হাৰমনিয়ামেৰে আগবাঢ়ি গৈছে আগলৈও আপোনালোক ভালে কুশলে থকাটো বিচাৰোঁ আগলৈও তেনেদৰে শিক্ষা দি যাওক আমাৰ নৱপ্ৰজন্ম আগবাঢ়ি গৈ থাকক পুৰণা সংস্কৃতিটো আপোনালোকে ধৰি ৰাখিছে চবতকৈ ডাঙৰ এটা কথা আজি বহুতেই ভাল লাগিলে আমি লাষ্টত তেখেতলোকৰ লগত এটা ভূপেন হাজৰিকাৰ গান গাই আজি প্ৰগ্ৰেমটো সামৰিবলৈ বিচাৰিছোঁ এতিয়া প্ৰাঞ্জলদাই কওক মোৰ চেনেলটিৰ বিষয়ে বা আপোনাৰ কেনেকুৱানো লাগিল খুব ভাল লাগিল ইমান ধুনীয়া কাম এটা আগবাঢ়িছা হয় এইটো লকডাউন কাৰণে সম্ভৱ হ'ল আৰু মই এইটো বিচাৰোঁ লকডাউন শেষ হোৱাৰ পিছতে যদি এইটো এটা কণ্টিনিউটি এটা থাকে যে লকডাউন কাৰণে থাকিল লকডাউনৰ পিছত যাতে শেষ হ'ল নহয় এতিয়া তুমি আজি যিটো গান ইয়াত গালা বা পুৰণি ভূপেন হাজৰিকাৰ গান গাবা তোমাক দেখি আৰু দুজন আগবাঢ়ি আহিব তাৰমানে চৰ্চাটো তেনেকৈ আগবাঢ়ি যাব নাযাব আজি এখন ফাংচন কৰাৰ নিচিনা লাগিল আমাৰ মানে সকলোৱে বিচাৰক যিসকলে মানে গান গায় বা আকৌ পৰি গৈছে বা গাবলৈ মন কৰা নাই বা এতিয়া এৰি দিম কিন্তু কৰিব লাগে মই ভাবোঁ কৰিব লাগে আপুনি কওক কেনেকুৱা লাগিল আজি প্ৰগ্ৰেমটো বা মই চেনেলটোৰ হৈ যে ইয়াত আপুনি লগ পালে কেনেকুৱা লাগিল কওকচোন অকণমান কিছু সময় আগলৈকে মই একো ধৰিব পৰা নাছিলোঁ কি হৈছে কৰিব নালাগিব প্ৰাঞ্জলে কৈছে যেতিয়া কিবা এটা হ'ব বুলিয়ে আহিছিলোঁ কিন্তু খুবেই ভাল লাগিল নতুন বুলি কৈছে আমাতকৈ বহুত সৰু গতিকে নতুনবিলাকে পুৰণি গীতবিলাক চৰ্চা কৰিলেই আমাৰ বৰ ভাল লাগে আমি বহুত বছৰ আগতে ৰমেন বৰুৱাদেৱক আমি সম্বৰ্ধনা জনাইছিলোঁ অনুষ্ঠানটোৰ নাম আছিলে ৰমেন বৰুৱালৈ গীতৰ সম্বৰ্ধনা এটা কথা মন কৰিবা সেই মানুহবিলাকক অন্য কোনো সম্বৰ্ধনা নালাগে তেওঁলোকক তেওঁলোকৰ গীতখিনিৰে সম্বৰ্ধনা খুব ভাল লগা এটা কথা কৈছে তেওঁলোকৰ সম্বৰ্ধনা আমাৰ যিখিনি জেনেৰেশ্যনক আমি হেৰুৱাই পেলালোঁ সংস্কৃতৰ লগত ওতঃপ্ৰোতভাৱে জড়িত থকা মানুহখিনি আমি হেৰুৱাই পেলাইছোঁ কিন্তু তেখেতলোকৰ গীতেৰে আমি তেখেতলোকক জীয়াই ৰাখিব পাৰিছোঁ এইটো এটা ডাঙৰ কথা সঁচা কথা এই এইটো সকলোৱে হ'ব লাগে আমাৰ নতুন ল'ৰা ছোৱালীখিনিক আমি যিমান পাৰোঁ কাৰোবাৰ হয়তো মনোযোগ নাথাকে কোনোবাই নোৱাৰে কিন্তু আমি দিবলৈ চেষ্টা কৰিব লাগে শিকাবলৈ হয় মোৰ এটা উদ্দেশ্য আছে মই সাংস্কৃতিক দিশটো মই আগৰ পৰা ভালেই পাওঁ যিখিনি বিশিষ্ট ব্যক্তি আছে আপোনালোকৰ লগত চিনাকি কৰা ভিডিঅ'টি শেষলৈকে চাই গৈ থাকিব ৰাংঢালী মল্লিকাক উৎসাহিত কৰিব মই ভাবোঁ আপোনালোকে ভিডিঅ'টি উপভোগ কৰিছে খুব ভাল লাগিছে আপোনালোকৰো ভাল লাগে আমাৰ যেনেদৰে ভাল লাগিছে এটা প্ৰগ্ৰেম কৰাৰ নিচিনা লাগিছে ভাবিছোঁ আপোনালোকৰো ভাল লাগিছে বুলি এইদৰে ৰাংঢালী মল্লিকাক উৎসাহিত কৰি যাব যাতে আৰু যিমানখিনি তেজপুৰত আমাৰ বিশিষ্ট ব্যক্তি আছে সাংস্কৃতিক জগতখনৰ লগত জড়িত হৈ থকা মই আপোনালোকৰ মুখৰ আগলৈ আনিব পাৰোঁ আপোনালোকৰ এটি এটি লাইক কমেণ্টে বহুতো উৎসাহ দিয়ে আপোনালোকে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু চেনেলটিত নতুনসকলে ছাবস্ক্ৰাইব কৰিব আজি ভূপেন হাজৰিকাৰ এটি গীতেৰে আমাৰ অনুষ্ঠানটি সামৰিবলৈ ওলাইছোঁ ডক্টৰ ভূপেন হাজৰিকাৰ এটি কলিৰে দি আমাৰ আজি অনুষ্ঠানটি সামৰিবলৈ লৈছোঁ বৰহা
ধন্যবাদ জ্ঞাপন কৰি আজি আমাৰ অনুষ্ঠানটি ইমানতে সামৰণি মাৰিলোঁ। আপোনালোকে মন্তব্য দিবলৈ নাপাহৰিব। ৰাংধালী মল্লিকাৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ।